নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ কোকৰবাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ তিনি বছৰীয়া বৰ্ষপতি আৰু তিনি বছৰীয়া বৰ্ষপতিক লৈ অনুষ্ঠিত হৈছে বীৰনাম মন্ত্ৰী ৰঞ্জিত দাসৰ চৰকাৰী আৱাসত অনুষ্ঠিত হৈছে বীৰনাম কাৰ্যসূচী বৰপেটা বৰনগৰ বামাখাটা হাউলিৰ দলে অংশগ্ৰহণ কৰিছে বীৰনামত প্ৰকৃতি ৰুষ্ট হোৱাৰ পিছতে চুবুৰীয়া ত্ৰিপুৰাত ইন্ধনৰ নাটনি অসমৰ বৰাকভেলীৰে ৰেল যোগাযোগ ব্যাহত হৈ পৰাৰ পিছত ইন্ধনৰ বাবে হাহাকাৰ কৰিছে এতিয়া ত্ৰিপুৰাবাসীয়ে ৰাজ্যখনৰ ইন্ধনৰ নাটনি দূৰ কৰাৰ বাবে ইতিমধ্যে কেন্দ্ৰীয় ৰেল মন্ত্ৰীলৈ পত্ৰ লিখিছে ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক সাহাই দুই এদিনতে ত্ৰিপুৰা ৰাজ্যখনত ইন্ধনৰ সংকট দূৰ হ'ব বুলি প্ৰতিশ্ৰুতি দিছে মুখ্যমন্ত্ৰী মানিক সাহাই অৱশ্যে বৰ্তমানো প্ৰতিটো তেল ডিপুত দেখা গৈছে গ্ৰাহকৰ দীঘলীয়া শাৰী ইন্ধনৰ বাবে প্ৰতিটো পেট্ৰল পাম্পত বুন্দা পৰিছে গ্ৰাহকসকলে ঘোষণা হ'ল উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফল বিজ্ঞান কলা আৰু বাণিজ্যৰ লগতে বৃত্তিমুখী শাখাৰ ফলাফল নতুন শিক্ষানীতিৰ আধাৰত ঘোষণা কৰা হৈছে চৈধ্যটা ৱেবছাইটত উপলব্ধ হৈছে ফলাফল এইবাৰ উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত অৱতীৰ্ণ হৈছিল 2,73,908গৰাকী পৰীক্ষাৰ্থী এইচ এছ চূড়ান্ত বৰ্ষত কলা শাখাত উত্তীৰ্ণৰ হাৰ হৈছে 89.18% বিপৰীতে বিজ্ঞান শাখাত উত্তীৰ্ণৰ হাৰ হৈছে 98.88% বাণিজ্য শাখাত উত্তীৰ্ণৰ হাৰ হৈছে 87.80% উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফল পৰীক্ষাত উত্তীৰ্ণ প্ৰতিগৰাকী শিক্ষাৰ্থীলৈ শুভেচ্ছা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীয়ে আশানুৰূপ ফলাফল লাভ নকৰা পৰীক্ষাৰ্থীসকলক ন উদ্যমেৰে আগুৱাই যোৱাৰো আহ্বান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে উচ্চতৰ মাধ্যমিকৰ ফলাফলৰ ঘোষণাৰ পিছতে ধেমাজিৰ শিক্ষামন্ত্ৰী অনুজ পেগুৰ মন্তব্য এতিয়াৰ পৰা স্থান প্ৰাপকৰ তালিকা নাথাকে বাক্সাৰ জিলাৰ ফলাফল উত্তৰণৰ ক্ষেত্ৰত শিক্ষামন্ত্ৰীয়ে ক'লে যে বি টি আৰত পৰীক্ষাৰ ফলাফল উন্নীত হোৱাৰ বাবে বিশেষ গুৰুত্ব প্ৰদান কৰা হৈছিল বৃহস্পতিবাৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল অসমৰ ভিতৰতে বিজ্ঞান শাখাত তামোলপুৰ জিলাই প্ৰথম স্থান দখল কৰিছে আৰু এইবাৰ বিজ্ঞান শাখাত জিলাখনৰ পৰীক্ষাৰ্থীয়ে 97.98% উত্তীৰ্ণৰে গৌৰৱ কঢ়িয়াই আনিছে আৰু ইয়াকে লৈ তামোলপুৰ জিলাৰ শৈক্ষিক মহলত পাৰ ভঙা উচাহ দেখিবলৈ পোৱা গৈছে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ সমান্তৰালকৈ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত উজলিল বাক্সা জিলা ফলাফল ঘোষণাৰ পিছতেই উৎফুল্লিত বক্সা জিলাবাসী জিলাখনৰ শৈক্ষিক প্ৰতিষ্ঠানসমূহতো আনন্দ কন্যা আনন্দিত বাক্সা জিলা আয়ুক্ত কৃষ্ণা বৰুৱা উচ্চতৰ মাধ্যমিকৰ কলা শাখাত উত্তীৰ্ণৰ শীৰ্ষত বাক্সা জিলা এইবাৰ কলা শাখাত বাক্সা জিলাত উত্তীৰ্ণৰ হাৰ হৈছে 97.44% কলা শাখাৰ সমান্তৰালকৈ বিজ্ঞান শাখাৰ শিক্ষাৰ্থীয়েও লাভ কৰিছে বিশেষ সফলতা এইবাৰ বিজ্ঞান শাখাত 95.86% উত্তীৰ্ণৰে তৃতীয় স্থান দখল কৰিছে বাক্সা জিলাই সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাতো বিশেষ সফলতা লাভ কৰিছে বাক্সাৰ পৰীক্ষাৰ্থীয়ে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত পৰীক্ষাত বাক্সা জিলাত উত্তীৰ্ণৰ হাৰ আছিল 86.9% উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ ফলাফলৰ বাণিজ্য শাখাত 97.42% উত্তীৰ্ণৰ হাৰে শিৱসাগৰ জিলাই লাভ কৰে শীৰ্ষ স্থান আৰু ইয়াৰ উপৰিও বিজ্ঞান আৰু কলা শাখাতো শিৱসাগৰ জিলাই উত্তীৰ্ণ হাৰ বিগত বৰ্ষসমূহৰ তুলনাত ভাল হোৱাত আনন্দিত হৈ পৰিছে শিক্ষক শিক্ষয়িত্ৰীৰ লগতে ছাত্ৰ ছাত্ৰীসকল বাক্সাৰ ভিতৰত কলা শাখাত উত্তীৰ্ণ হাৰেৰে নলবাৰী জিলাই দ্বিতীয় স্থান আৰু বাণিজ্য শাখাত জিলাখনে তৃতীয় স্থান লাভ কৰিছে বৃহস্পতিবাৰে ইয়াকে লৈ জিলাখনৰ শিক্ষানুষ্ঠানসমূহত এক আনন্দমুখৰ পৰিৱেশ বিৰাজ কৰিছে উচ্চতৰ মাধ্যমিকৰ ফলাফলক লৈ সুখী ছলব্ৰুক একাডেমীৰ সঞ্চালক অশ্বিনী দ্বাৰা শিক্ষানুষ্ঠানখনৰ সঞ্চালকগৰাকীয়ে এইবাৰ সৰ্বভাৰতীয় পৰ্যায়ৰ এন্ট্ৰেন্স পৰীক্ষাৰ বাবে শিক্ষাৰ্থীসকলক সাজু কৰোৱাৰ পোষকতা কৰিছে ইতিমধ্যে শিক্ষানুষ্ঠানখনে তাৰ বাবে শিক্ষাৰ্থীসকলক সাজু কৰিছে উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ ফলাফলত বিসংগতি মিল নাই বুকলেট আৰু অনলাইনৰ ফলাফল দৰং মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ পলাশমণি শইকীয়াই কৰিছে অভিযোগ বুকলেটত দুটা বিষয়ত লেটাৰ পোৱা মাৰ্কশ্বীটত পাঁচটা বিষয়ত লেটাৰ ষ্টাৰ নম্বৰৰ ক্ষেত্ৰতো অনুৰূপ বিসংগতি বুকলেটত দেখিবলৈ পোৱা গৈছে নথকা বিষয়টো লেটাৰ নম্বৰ অসম শিক্ষা পৰিষদৰ উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ ফলাফলত ব্যাপক বিসংগতি মাজুলীত বুকলেটত প্ৰকাশিত ফলাফলৰ লগত মিল নাই অনলাইনত উপলব্ধ মাৰ্কশ্বীটৰ মাজত বুকলেটত যদি কোনো পৰীক্ষাৰ্থীয়ে দুটা বিষয়ত লেটাৰ মাৰ্কছ পাইছে আৰু তাৰ বিপৰীতে কিন্তু মাৰ্কশ্বীটত ডাউনলোড কৰি দেখা পাইছে যে পাঁচটা আৰু ছটা বিষয়ত লেটাৰ পাইছে পৰীক্ষাৰ্থীগৰাকীয়ে উচ্চতৰ মাধ্যমিকত পুত্ৰৰ ভাল ফলাফল পায়ো কান্দোনত ভাগি পৰিছে নগাঁৱৰ কঠীয়াতলীৰ ৰমেন বিশ্বাসৰ পিতৃ মাতৃ কিয়নো বিগত চাৰিদিন পূৰ্বে নগাঁৱত নীটৰ পৰীক্ষা দি ঘৰলৈ উভতি অহাৰ পথতে পানী খাই দি সংঘটিত হোৱা এক পথ দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল কৃতি ছাত্ৰজনক কঠীয়াতলীৰ ৰমেন বিশ্বাসে এইবাৰ উচ্চতৰ মাধ্যমিকৰ বিজ্ঞান শাখাত পাঁচটা বিষয়ত লেটাৰ মাৰ্কছসহ 88% নম্বৰ লাভ কৰি কঠীয়াতলী অঞ্চললৈ গৌৰৱ কঢ়িয়াই আনিছে কিন্তু পুত্ৰৰ মৃত্যুৰ চাৰিটা দিন উকলি যোৱা পৰিয়ালটোত এতিয়া শোকৰ বন্যাস বৈ গৈছে উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত ঢেকিয়াজুলিৰ ৰিজেন ছিনিয়ৰ হাই ছেকেণ্ডেৰী স্কুলৰ বাণিজ্য শাখাৰ ছাত্ৰী প্ৰাচী আগৰৱালাৰ সফলতা ঢেকিয়াজুলিলৈ গৌৰৱ কঢ়িয়াই আনিছে প্ৰাচী আগৰৱালাই 95.86
8% নম্বৰে কুক্ষেত্ৰে উত্তীৰ্ণ হৈছে প্ৰাচীন ডিব্ৰুগড়ৰ আন এখন আখাৰী ব্যক্তিগত উচ্চতৰ মাধ্যমিকৰ শিক্ষানুষ্ঠান ৰাধাকৃষ্ণ কলা বিজ্ঞান আৰু কমাৰ্চৰ ফলাফলক লৈ যথেষ্ট সন্তুষ্টি প্ৰকাশ কৰে শিক্ষানুষ্ঠানখনৰ কৰ্তৃপক্ষ এবাৰৰ ফলাফলৰ লগতে শিক্ষানুষ্ঠানখনৰ শিক্ষাৰ্থীয়ে প্ৰতিযোগিতামূলক পৰীক্ষাতো ভাল ফল দেখুৱাবলৈ সক্ষম হৈছে মধ্যভিত হাইস্কুল শিক্ষাত পৰীক্ষাত কুক্ষেত্ৰে উত্তীৰ্ণ হৈছে জামুগুৰিহাটৰ পাতল চুকৰ যমজ ভগ্নীয়ে গুণগুণ আৰু ৰুঞ্জুন নামৰ দুই যমজ ভগ্নীয়ে হাইস্কুল শিক্ষান্ত পৰীক্ষাত সমানেই 72% নম্বৰ লাভ কৰি দুয়োৰে একেলগে সাধাৰণ বিজ্ঞান আৰু কম্পিউটাৰ বিজ্ঞান বিষয়ত লেটাৰ নম্বৰ পাবলৈ সক্ষম হৈছে বহিৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ বৃহস্পতিবাৰ উৰিষ্যাত তিনিখন নিৰ্বাচনী সভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে উৰিষ্যাৰ মালকিনগিৰিত মুখ্যমন্ত্ৰীৰ প্ৰথমখন জনসভা আৰু তাৰ পিছতেই চিত্ৰকুণ্ডাতো এখন জনসভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে উৰিষ্যাৰ খাল্লিকোটাতো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিশাল জনসভা অনুষ্ঠিত হ'ব উৰিষ্যাৰ পাছতে শুক্ৰবাৰে পশ্চিমবংগত প্ৰচাৰ চলাব হিমন্ত বিশ্ব শৰ্মাই কেইবাখনো প্ৰচাৰ সভাত অংশ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে শনিবাৰে তেলেংগানাত নিৰ্বাচনী প্ৰচাৰ চলাব ডঃ শৰ্মাই মহানগৰীৰ জ্যোতিনগৰৰ চাঞ্চল্যকৰ ঘটনা ৰাজপথত পিতৃক প্ৰহাৰ কৰিছে পাহান পুত্ৰ বুধবাৰে নিশা পিতৃ এজাহাৰৰ ভিত্তিত পুত্ৰ প্ৰবাল দাসক গ্ৰেপ্তাৰ কৰা হয় যদিও বৃহস্পতিবাৰে জামিন লাভ কৰিলে কুলাংগাৰ পুত্ৰই জোৱাৰ বিৰুদ্ধে চলিছে জুৰিয়া আৰক্ষী অভিযান বৃহস্পতিবাৰে জুৰিয়া আৰক্ষীয়ে জুৰিয়াৰ কাষৰীত অভিযান চলাই আটক কৰিছে কুখ্যাত জোৱাৰী উমৰ ফাৰুক আৰু আনচাৰুল ইছলামক জোৱাৰী দুটাৰ পৰা জোৱা খেলৰ সামগ্ৰীৰ লগতে জব্দ কৰিছে 900 টকা ময়ূৰাবাৰীৰ লেংৰিপৰীত চাইবাৰ অপৰাধীক গ্ৰেপ্তাৰ কৰা হৈছে ইয়াকে লৈ দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে কুখ্যাত চাইবাৰ অপৰাধী মানিচ আলী ওৰফে মাইনুল মুঞ্চিক গ্ৰেপ্তাৰ কৰা হৈছে আন এটা চাইবাৰ অপৰাধী ফকৰুল ইছলামৰ বিৰুদ্ধে জামিন চলাইছিল ময়ূৰাবাৰী আৰক্ষীয়ে আৰক্ষী অভিযানৰ পিছতে গাঁওখনৰ ভি ডি পি সম্পাদক আবুল কাছিমৰ ঘৰলৈ টকা বিচাৰি যায় কুখ্যাত চাইবাৰ অপৰাধী ফকৰুল ইছলাম ভি ডি পি সম্পাদক আবুল কাছিমৰ ঘৰত কিহৰ টকা বিচাৰি গৈছিল চাইবাৰ অপৰাধী ফকৰুল ইছলামে তাক লৈ এতিয়া দুয়োটা পক্ষৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে নিষিদ্ধ ড্ৰাগছৰ বিৰুদ্ধে মুৰ্জাৰ আৰক্ষীয়ে চলাইছে অভিযান মুৰ্জাৰ আৰক্ষীৰ অভিযানত এক নং শিৱপুৰৰ নজৰুল ইছলাম নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰিছে ধৃত সৰবৰাহকাৰীটোক কবলৰ পৰা উদ্ধাৰ হৈছে 4টা হেৰইন ভৰ্তি কণ্টেইনাৰ বিগত 9 দিনে নিৰুদ্দেশ হৈ আছে জাগিৰোডৰ সিন্ধিছৰ গাঁৱৰ গোবিন্দ থাপা নামৰ এজন যুৱক 1 মেৰ পৰা চাইকেল লৈ কামলৈ ওলাই গৈছিল আৰু পুৱাই ওলাই গৈছিল কামলৈ কিন্তু বিগত প্ৰায় 9 দিন ধৰি গোবিন্দ থাপা নামৰ যুৱকজন ঘৰলৈ উভতি নহা তেতিয়া চিন্তিত হৈ পৰিছে বৃদ্ধ পিতৃমাতৃ কৰিমগঞ্জ কালিগঞ্জত গ্ৰাম্য পথ বিবাদক কেন্দ্ৰ কৰি দুই দলৰ মাজত তীব্ৰ সংঘাত শিশুসহ দুগৰাকী মহিলাকে ধৰি কমেও 15জন লোক আহত হৈছে বালেশ্বৰ গাঁৱত সংঘটিত হৈছে এই ঘটনাটো অভিযোগ অনুসৰি বিবাদমান এটা পথত এটা শিশুৱে খোজ কঢ়াক লৈ সংঘাতৰ সৃষ্টি হৈছিল চৰাইদেউৰ সাপেখাতিত অঘটন সাপেখাতিৰ ৰেলৱে ষ্টেচনৰ সমীপৰ 2 নং কঠীয়া মুণ্ডাত দুজনকৈ অচিনাক্ত লোকৰ মৃতদেহ উদ্ধাৰ হৈছে আৰু ৰেলপথৰ দাঁতিত ক্ষত বিক্ষত অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহ দুটা দুই নাবালিকাৰ দলবদ্ধ ধৰ্ষণ কাণ্ডক লৈ উত্তাল মানকাছাৰ অসম মেঘালয় সীমান্ত যোৱা 16 এপ্ৰিলত সীমান্ত অঞ্চলৰ চেঙা বেঙাত 25জনীয়া ধৰ্ষণকাৰী দলে ধৰ্ষণ কৰিছিল নাবালিকা দুয়োগৰাকীক আৰু ইয়াৰ পিছতে দলবদ্ধ ধৰ্ষণ কাণ্ডৰ ন্যায় বিচাৰি মেঘালয়ৰ হাছুৰাৰ পৰা আমপাটি জিলা আয়ুক্তৰ কাৰ্যালয়লৈ মৌন প্ৰতিবাদী সাব্যস্ত কৰে অঞ্চলবাসীয়ে মানকাছাৰৰ পৰা অসম মেঘালয় সীমান্তৰ দুই নাবালিকাৰ দলবদ্ধ ধৰ্ষণকাৰীক বিচাৰি তদন্ত অব্যাহত ৰাখিছে মেঘালয় গাৰুবাদা আৰক্ষীয়ে অঞ্চলটোত অভিযান চলাই এই পৰ্যন্ত 9জন অভিযুক্ত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে পলাতক আন অভিযুক্ত কেইটাক বিচাৰি অভিযান অব্যাহত ৰাখিছে গাৰুবাদা আৰক্ষীয়ে পংকী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ উত্তাল হৈ পৰিছে শিৱসাগৰৰ ডিমত 37নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে ৰাইজে আটাইছ উদ্যোগত প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে সকলোক পংকী সন্দিকৰ পিতৃ মাতৃ আত্মীয় স্বজনেও অংশগ্ৰহণ কৰিছে এই প্ৰতিবাদত স্বামী নীতিকেশ দাসক দৃষ্টান্তমূলক শাস্তি দাবী জনাইছে প্ৰতিবাদী ৰাইজে কলিয়াবৰৰ হাতীমৰাত ব্ৰহ্মপুত্ৰৰ মুখত ছুইচ গেট নিৰ্মাণ কাৰ্য সম্পূৰ্ণ ইতিমধ্যে সম্পূৰ্ণ হৈছে কলংমুখলৈ ব্ৰহ্মপুত্ৰৰ সৈতে সংলগ্ন নলা নিৰ্মাণ চলিত মাহতে ছুইচ গেটেৰে ব্ৰহ্মপুত্ৰৰ পানী কলঙত পেলোৱাৰ পৰীক্ষণ কৰিব বিভাগে কলিয়াবৰত এই ঘোষণা কেবিনেট মন্ত্ৰী কেশৱ মহন্তৰ অত্যাধুনিক ড্ৰেজাৰৰে কলঙৰ বক্ষ দ কৰা কাৰ্য আৰম্ভ হৈছে বুলি ক'লে মন্ত্ৰী কেশৱ মহন্তই দৈনিক 100ৰ পৰা প্ৰায় 200 মিটাৰ পৰ্যন্ত খান্দিব এই ড্ৰেজাৰে সৰ্বমুঠ 22 কিলোমিটাৰলৈকে কলং নৈ খান্দিব অত্যাধুনিক ড্ৰেজাৰখনে কলিয়াবৰৰ শিলঘাটৰ ঠেলা চালক ৰহিম শেখৰ জীয়ৰী সুখ্যাতিৰে উত্তীৰ্ণ হৈছে এইবাৰ উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাত ৰশ্মি খাতুন নামৰ পৰীক্ষাৰ্থীগৰাকীয়ে
কন্যাশ্রম কনিষ্ঠ মহাবিদ্যালয়ৰ পৰা 75% নম্বৰে সুখ্যাতিৰে উত্তীৰ্ণ হৈছে গহপুৰৰ নলবাৰীৰ প্ৰণতি হাজৰিকা লাভ কৰিছে সফলতা এবাৰ উচ্চতৰ মাধ্যমিক ফলাফলত 6টা বিষয়ৰ লেটাৰ লৈ 88% নম্বৰ উত্তীৰ্ণ হৈছে প্ৰণতি প্ৰীতিয়ে বহু পিতৃয়ে বহু কষ্ট কৰি খেতি ধানকেটা বেছি পঢ়াইছিল প্ৰণতিক আৰু সংগ্ৰামৰ মাজেৰে পঢ়ি লাভ কৰা সফলতা তেতিয়া উৎফুল্লিত হৈ পৰিছে পিতৃ মাতৃৰ লগতে গাঁওবাসীও করিমগঞ্জত এটি বিদ্যালয়ত এটি কক্ষৰ পৰিৱৰ্তে বাৰান্দাৰ মজিয়াত চলিছে পাঠদান বিদ্যালয়ৰ মূল গৃহৰ দুৱাৰৰ অৱস্থাৰ বাবে এতিয়া দুৰৱস্থাৰ বাবে শিক্ষাৰ্থীসকলে বাৰান্দাতে পাঠদান কৰিবলগীয়া অৱস্থা হৈছে বিদ্যালয়খনত দুটা ভাগত বিভক্ত হৈছে উত্তৰ পূৰ্বাঞ্চল সংখ্যালঘু ছাত্ৰ সন্থা চমুকৈ নেমচুক কোকৰাঝাৰ প্ৰেছ ক্লাবত আয়োজিত এক সাধাৰণ সভাৰ জৰিয়তে গঠন কৰা হৈছে বিটিআৰ ভিত্তিক নেমচু আৰু সংগঠনটোৰ কেন্দ্ৰীয় সভাপতি বটৰুল ইছলামৰ স্বৈচ্ছৰতা এক নায়কত্ববাদী সুবিধাবাদীৰ বিৰুদ্ধে ক্ষোভিত হৈ বিটিআৰ নেমচু নামৰ ছাত্ৰ সংগঠনটোৱে গঠন কৰা হৈছে মহানগৰীৰ জি এম চি এছ পাহাৰত নাহৰ ফুটুকীৰ মুক্ত বিচৰণ দিনত নাহৰ ফুটুকীৰ পোৱালিৰ বিচৰণ নিশা প্ৰকাণ্ড নাহৰ ফুটুকীৰ মুক্ত বিচৰণত আতংকিত হৈ পৰিছে এতিয়া অঞ্চলবাসী প্ৰকাণ্ড নাহৰ ফুটুকীটো জি এম চি এছৰ পাহাৰত পথ অতিক্ৰম কৰা দৃশ্য বন্দী হৈছে কেমেৰাত নিশা এখন বাহনৰ সন্মুখেৰে পাৰ হৈ গৈছিল এই নাহৰ ফুটুকীটো প্ৰাক্তন মন্ত্ৰী থালেশ্বৰ বড়োৰ স্বাস্থ্যৰ অৱনতি ৰঙিয়াৰ স্বস্তি হস্পিটেলত ভৰ্তি কৰোৱা হৈছে প্ৰাক্তন মন্ত্ৰীগৰাকীক দীৰ্ঘদিনে হৃদৰোগত ভুগি আছিল প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে দেশৰ বিভিন্ন ঠাইত পানী জমা হৈছে প্ৰাক্তন মন্ত্ৰী থানেশ্বৰ বড়ো গোঁসাইগাঁও মহকুমাৰ 2 নম্বৰ পাণবাৰী গাঁৱত বন্য হস্তী তাণ্ডৱ খাদ্যৰ সন্ধানত ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে পাণবাৰী গাঁৱত প্ৰৱেশ কৰি কৃষক চনিয়েন টুডুৰ দুটাকৈ ঘৰ ভাঙি বিধ্বস্ত কৰাৰ লগতে অন্যান্য সামগ্ৰী ভাঙিও লণ্ডভণ্ড কৰে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত পৰ্যটকৰ সন্মুখত এইবাৰ ধৰা দিলে মাটি ভালুকে ৰাষ্ট্ৰীয় উদ্যানখনৰ কহৰা বনাঞ্চলত দৰ্শনত বহিৰাজ্য পৰ্যটকসকলক পুনৰ ৰোমাঞ্চিত কৰি একে সময়তে পথৰ ওপৰত এটি ঢেকীয়া পটীয়া খোজকাঢ়ি অহা দৃশ্য দেখিবলৈ পোৱা গৈছে বৃহস্পতিবাৰৰ পৰা পুনৰ আৰম্ভ হৈছে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা ব্ৰহ্মপুত্ৰৰ জলস্তৰ হ্ৰাস হোৱাৰ বাবে পুনৰ আৰম্ভ হৈছে ফেৰী সেৱা বিগত 3 দিন ধৰি জলস্তৰ বৃদ্ধি হোৱাৰ বাবে বন্ধ আছিল ফেৰী সেৱা শোণিতপুৰ জিলাৰ মণিজাৰণিত সদৌ অসম গৰাই সমাজৰ 30তম প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে সদৌ অসম গৰাই সমাজৰ জিলা সমিতিৰ উদ্যোগত আৰু মণিজাৰণী প্ৰাথমিক গোটৰসমূহ কুটুম ৰাইজৰ সহযোগত মণিজাৰণী খেলপথাৰত দিনজোৰা কাৰ্যসূচীৰে প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে বিশ্ব ঐতিহ্য ক্ষেত্ৰ মানা ৰাষ্ট্ৰীয় উদ্যানখনে কঢ়িয়াই আনিছে সুখবৰ 2023-24 পৰ্যটন বৰ্ষৰ 7 মাহত বৰ্তমানলৈকে 1,20,00,000 টকাৰ ৰাজহ সংগ্ৰহ কৰিছে মানাহ ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই মানাহ হলে এইবাৰ 1,600 বিদেশী পৰ্যটক আৰু 46,000 দেশী পৰ্যটকৰ আগমন হৈছে মৰিয়নীৰ বিপিন চাওডাঙৰ গীতৰ তালে তালে নাছিলে বিজেপি নেতা ৰূপজ্যোতি কুৰ্মীয়ে মৰিয়নীৰ কিংচুক চৰাৰ ৰঙালী বিহু সন্মিলনৰ সাংস্কৃতিক অনুষ্ঠানত শিল্পী বিপিন চাওডাঙে গীত পৰিৱেশন কৰি থকা সময়তে ৰূপজ্যোতি কুৰ্মীক দেখা গৈছে তেখেতৰ পত্নীৰ সৈতে নাচি থকা দৃশ্য ধেমাজিত অনন্য ৰূপত যুৱ প্ৰজন্মৰ হাৰ্ট থ্ৰব জুবিন ধেমাজিৰ যুৱ সমাজৰ দুদিনীয়াকৈ অনুষ্ঠিত বিহু সন্মিলনত জুবিন গাৰ্গৰ সংগীতানুষ্ঠান ধেমাজি ঐতিহাসিক কছাৰী ময়দানত বিহু মঞ্চত হাজাৰ হাজাৰ শ্ৰোতা দৰ্শকৰ উপস্থিতিত গীত পৰিৱেশন কৰিলে জুবিন গাৰ্গে পাঠশালাত হঠাৎ দেখিবলৈ পোৱা গৈছে শীতকালীন পৰিৱেশ বৃহস্পতিবাৰে পুৱাৰে পৰা চাৰিওফালে ডাঠ কুঁৱলীৰ আচ্ছাদন দেখিবলৈ পোৱা গৈছে প্ৰখৰ গৰম আৰু বৰষুণৰ মাজতে হঠাৎ সলনি হৈছে পাঠশালাৰ বতৰ ঘূৰি আহিম খবৰৰ মাজলৈ কিন্তু তাৰ আগতে এটা সৰু বিৰতি এইটো মাই থান ষ্টিল নহয় অঁ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাই থান ষ্টিল কৰেক্ট এটি সমষ্টি অন্ধ্ৰপ্ৰদেশৰ এন টি আৰ জিলাৰ গাৰিকাপট চেক পষ্টত আৰক্ষী অভিযান চলাই জব্দ কৰিছে 8 কোটি টকা এখন বাহনৰ সুকীয়া কেবিনৰ পৰা ধনখিনি উদ্ধাৰ কৰাৰ লগতে 2 জন লোকক আটক কৰিছে জব্দকৃত ধনখিনি হায়দৰাবাদৰ পৰা গুণ্টুকৰলৈ লৈ থকা অৱস্থাত জব্দ কৰা হৈছে এয়াৰ ইণ্ডিয়াৰ 30 কৰ্মচাৰীক বৰ্খাস্ত জাননি দিছে কেবিন ক্ৰু কৰ্মচাৰীৰ বিৰুদ্ধে নিয়ম উলংঘনৰ অভিযোগ এয়াৰ ইণ্ডিয়াৰ দুদিন ধৰি অসুস্থতা ছুটি লোৱা কেবিন ক্ৰু কৰ্মচাৰীৰ বাবে বাতিল হৈছিল 90খনৰো অধিক বিমানৰ চলাচল আনুষ্ঠানিক জাননীৰ অবিহনে বিমান বাতিলৰ সিদ্ধান্তত হাহাকাৰ লাগিছিল যাত্ৰীৰ মাজত
শুক্রবাৰৰ পৰা খোল খাব শ্ৰী বদ্ৰীনাথ আৰু কেদাৰনাথ ধামৰ দুৱাৰ। কেদাৰনাথ ধামৰ মূল দুৱাৰ মুকলিৰ বাবে পূৰ্ণগতিত চলিছে প্ৰস্তুতি। 40 কুইণ্টল ফুলেৰে সজাই তোলা হৈছে মন্দিৰটো। কেদাৰনাথ বাবাৰ প্ৰথমটো দৰ্শনৰ বাবে ইতিমধ্যে ভক্তসকলে উপস্থিত হৈছে উত্তৰাখণ্ডত। ৰাজস্থানৰ যোধপুৰত গ্ৰীষ্মৰ প্ৰকোপ বৃদ্ধি। বৃহস্পতিবাৰৰ দিনটোত 44 ডিগ্ৰীলৈ বৃদ্ধি হৈছে তাপমাত্ৰা। প্ৰচণ্ড গৰমৰ পৰা কিছু সকাহ দিবলৈ ৰাজপথত পানী টেংকীৰে পানী ছটিয়াই গ্ৰীষ্মৰ প্ৰকোপ হ্ৰাস কৰাৰ চেষ্টা চলাইছে প্ৰশাসনে। ডুমডুমাত অস্ত্ৰসহ এজন লোকক আটক কৰা হৈছে। অস্ত্ৰ বিক্ৰী কৰিবলৈ আহি ধৰা পৰিছে আত্মসমৰ্পণকাৰী আলফা সদস্য। ডুমডুমা আৰক্ষী আৰু ভাৰতীয় সেনাৰ অভিযানত এটা আমেৰিকাত নিৰ্মিত পিষ্টল আৰু 12 জাই সজীৱ গুলীসহ আটক হৈছে প্ৰাক্তন আলফা সদস্য ধন বৰা। গোপন খবৰৰ ভিত্তিত ভাৰতীয় সেনা আৰু ডুমডুমা আৰক্ষীয়ে নিশা ডুমডুমা দলগত তালাচী চলাই অভিযান চলাই কাৰায়ত্ব কৰে আত্মসমৰ্পণকাৰী আলফা সদস্যজনক। ধৃত ডন বৰাৰ ঘৰ হৈছে ডুমডুমাৰ কৰ্দৈগুৰি বৰগঢ়াত। আমগুৰি জাজিৰ ৰাষ্ট্ৰীয় ঘাইপথত পথ দুৰ্ঘটনা। বাইক আৰু যাত্ৰীবাহী বাছৰ মুখামুখি সংঘৰ্ষত দুৰ্ঘটনাত প্ৰাণ গৈছে বাস্তৱ গগৈ নামৰ বাইক আৰোহীয়ে। মৃত বাস্তৱ গগৈ ঘৰ হৈছে তামুলিচিকাত। দুৰ্ঘটনাৰ পিছতে পিটনিত সোমাই যায় বাছখন। সৌভাগ্যক্ৰমে ৰক্ষা পৰে বাছখনৰ 40 গৰাকী যাত্ৰী। নিচাযুক্ত দ্ৰব্যৰ সেৱন আৰু অবৈধ সৰবৰাহক লৈ আলফা স্বাধীনৰ বিবৃতি। নিচাযুক্ত দ্ৰব্যৰ ভয়াৱহতাৰ বিকৃতিৰে প্ৰযোজক ৰাতুল বৰুৱাৰ আহিবলগীয়া অসমীয়া বোলছবি প্ৰতিশ্ৰুতি আৰু প্ৰতিশ্ৰুতি চাবলৈ ৰাজ্যবাসীক আহ্বান জনাইছে আলফা স্বাধীনে। নিচাযুক্ত দ্ৰব্যৰ ভয়াৱহতাক লৈ নিৰ্মাণ কৰা হৈছে এইখন ছবি। পৰ্যটকৰ বাবে বন্ধ হ'ব মানস ৰাষ্ট্ৰীয় উদ্যান। 20 মে'ৰ পৰা মানস ৰাষ্ট্ৰীয় উদ্যান বন্ধ হ'ব। হাতী ছাফাৰী আৰু ৰিভাৰ ৰাফটিং 5 দিনত পৰ্যটকৰ বাবে বন্ধ হ'ব। জীপ ছাফাৰী আৰু এক জাননী যোগে সদৰি কৰিছে ৰাষ্ট্ৰীয় উদ্যানখনৰ ক্ষেত্ৰ সঞ্চালক সুমন মহাপাত্ৰই। বিগত বৰ্ষৰ 1 অক্টোবৰত পৰ্যটনৰ বাবে মুকলি কৰি দিছিল মানস ৰাষ্ট্ৰীয় উদ্যান। বাৰিষা বতৰৰ প্ৰতি লক্ষ্য ৰাখি উদ্যান কৰ্তৃপক্ষই অহা 20 মে'ৰ পৰা হাতী ছাফাৰী, ৰিভাৰ ৰাফটিং আৰু 5 জুনৰ পৰা জীপ ছাফাৰী বন্ধ কৰিব বুলি জানিবলৈ দিছে। তিনিচুকীয়া বৰডুমচা কুজুপথাৰত ড্ৰাগছ মাফিয়া ৰন্তু সোণোৱালৰ বাসগৃহত গোলাঘাট আৰক্ষীৰ অভিযান। গোলাঘাটত আটক কৰা ড্ৰাগছ মাফিয়া স্বীকাৰোক্তিৰ ভিত্তিত অভিযান চলাইছে ৰন্তু সোণোৱালৰ ঘৰত। অভিযানত জব্দ হৈছে প্ৰায় 17 লক্ষাধিক নগদ ধনৰ লগতে 7খনকৈ বাহন। কবি ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম জয়ন্তী পালন কৰা হৈছিল। কৰিমগঞ্জত পালন কৰা হৈছে ৰবীন্দ্ৰ জয়ন্তী। কবিগুৰু জয়ন্তীৰে সংগতি ৰাখি ওলোৱা হৈছে শোভাযাত্ৰা। কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ জয়ন্তীত সমগ্ৰ কাছাৰ জিলাতে বিভিন্ন কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। শিলচৰ পৌৰসভা, লায়ন্স ক্লাব, শিলচৰ চেণ্ট্ৰেল আৰ্য সংস্কৃতি উদ্যোগত অনুষ্ঠিত হৈছে সাংস্কৃতিক অনুষ্ঠান। অসম ডাউন টাউন বিশ্ববিদ্যালয়ত অনুষ্ঠিত হয় ৰবীন্দ্ৰনাথ জয়ন্তী শীৰ্ষক সাংস্কৃতিক অনুষ্ঠান। বিশ্ববিদ্যালয় সংগীত আৰু নৃত্য ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰা হৈছে ৰবীন্দ্ৰনাথ জয়ন্তী। মহানগৰীৰ পাণ্ডুটো কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্ম জয়ন্তী উদযাপন কৰা হয়। সাংস্কৃতিক শোভাযাত্ৰাৰে আৰম্ভ হোৱা অনুষ্ঠানত অঞ্চলটোৰ বহু লোকে অংশগ্ৰহণ কৰে। অসমৰ নিৰ্বাচনী ব্যস্ততাৰ অন্ত পেলাই পৰৱৰ্তী পৰ্যায়ৰ নিৰ্বাচনৰ বাবে সাজু হৈছে ৰাজ্যিক বিজেপি। এইবাৰ পশ্চিমবংগ দখলৰ বাবে সাজু হৈছে বিজেপি। পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ যাব অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাসহ বিজেপিৰ অৰ্ধশতাধিক নেতাকৰ্মী। অসমৰ নিৰ্বাচনৰ পিছত ৰাজ্যিক বিজেপিক দায়িত্ব দিলে বংগ নিৰ্বাচনৰ বংগত ভাল ফল প্ৰদৰ্শন কৰিব লাগিব অসম প্ৰদেশ বিজেপিৰ নেতৃত্বই। পশ্চিমবংগলৈ যাবলগীয়া দলত বিশেষকৈ প্ৰাধান্য দিয়া হৈছে বঙালী ভাষী বিধায়ক আৰু দলীয় নেতা নেত্ৰী। ৰাজ্যিক বিজেপিয়ে প্ৰস্তুত কৰিছে 49 জনীয়া এখন তালিকা। ইতিমধ্যে প্ৰাক্তন বিধায়ক শিলাদিত্যদেৱ, মুখপাত্ৰ কিশোৰ উপাধ্যায়সহ অসম বিজেপিৰ 4জন নেতাই বাহৰ পাতিছে পশ্চিমবংগত। আজি বংগলৈ যাত্ৰা কৰিলে ৰাজ্যিক বিজেপিৰ সাধাৰণ সম্পাদক দীপু ৰঞ্জন শৰ্মা, ৰাজ্যিক বিজেপিৰ এছ চি মৰ্চাৰ সভানেত্ৰী মুন স্বৰ্ণকাৰে। ভোটাধিকাৰ সাব্যস্ত কৰিবলৈ আহি ৰাজপথত পুত্ৰ আৰু পত্নীৰ হাতত বন্দী হ'ল স্বামী। 25 বছৰ পূৰ্বে এৰি থৈ গৈছিল চান মহম্মদ নামৰ স্বামীয়ে। পূৰ্বৰ পত্নী আৰু পুত্ৰক এৰি থৈ গৈছিল হাজোৰ কলিতাকুচি চকত। সংঘটিত হৈছে আজি এক আমোদজনক ঘটনা। চান মহম্মদৰ পত্নী অভিযোগ কৰা মতে প্ৰায় 25 বছৰ পূৰ্বে গৰ্ভৱতী অৱস্থাতে পত্নীক এৰি থৈ গৈছিল হাজোৰ ৰাজা বজাৰৰ চান মহম্মদ নামৰ লোকজনে। আৰু পিছলৈ চান মহম্মদে গুৱাহাটীত বসবাস কৰি পূৰ্বৰ পত্নীক এৰি আন এগৰাকী মহিলাৰ সৈতে কৰে নিকাহ। ইফালে চান মহম্মদে পুনৰ বিবাহ পাশত আবদ্ধ হৈছে যদিও পূৰ্বৰ পত্নীয়ে বহু কষ্টৰে ডাঙৰ দীঘল কৰিছিল পুত্ৰক। পূৰ্বৰ পত্নীক খুৰাকী নিদিয়া চান মহম্মদলৈ গৈছে ইখনৰ পিছত সিখনকৈ জাননী। কিন্তু তথাপিতো কোনো সুমসূত্ৰ ওলোৱা নাছিল চান মহম্মদৰ আৰু তেনে সময়তে ভোট দিবলৈ আহি বিপদত পৰিল চান। হাজোৰ ৰাজপথত পুত্ৰৰ পত্নীয়ে আটক কৰে চান মহম্মদ আৰু পত্নীৰ লগতে 2 কন্যাক। শিৱসাগৰ নিতাইপুখুৰী ভৈৰৱ সন্দিকৈৰ কন্যা পংখী সন্দিকৈৰ ৰহস্যজনক মৃত্যুক লৈ তীব্ৰ প্ৰতিক্ৰিয়া অব্যাহত আছে। স্বামী নীতিকেশ দাসৰ বিৰুদ্ধে উচিত তদন্তৰ দাবী কৰিছে শিৱসাগৰবাসীয়ে।
নগাঁওবাসীৰ বাবে সুখবৰ নিয়ন্ত্ৰিতভাৱে প্ৰবাহিত হোৱাৰ পথত কলং কলঙে পুনৰ আহিব কলং সূত্ৰশ্ৰেণী হ'ব প্ৰাণ পাই উঠিব কলং সভ্যতা কলং সংস্কৃতি নৈতৰ পানী নিয়ন্ত্ৰিতভাৱে প্ৰবাহিত কৰাৰ উদ্দেশ্যে প্ৰায় 135 কোটি টকাৰে নিৰ্মিত কলং পুনৰজীৱিতকৰণৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত পৰৱৰ্তী সময়ত মন্ত্ৰী পীয়ুষ হাজৰিকাই দুবাৰকৈ পৰিদৰ্শন কৰে প্ৰকল্পৰ কাম 2025ৰ ভিতৰত কলং বুৱতীকৰণৰ কথা দিছিল মন্ত্ৰী হাজৰিকাই আৰু প্ৰায় 3 বছৰ ছমাহৰ পাছত ব্ৰহ্মপুত্ৰলৈ নলা নিৰ্মাণ বিগত বছৰৰ তুলনাত এইবাৰ বৃদ্ধি পাইছে ধুবুৰী লোকসভা সমষ্টিত ভোটাধিকাৰ সাব্যস্ত কৰা লোকৰ সংখ্যা ইয়াৰ কাৰণ জনালে গোৱালপাৰা পূব সমষ্টি কংগ্ৰেছৰ বিধায়ক এ কে ৰচিদ আলমে আলমৰ মতে আজমলক বিদায় দিবৰ বাবে ধুবুৰীৰ ৰাইজে এইবাৰ দলে বলে আহিছে ভোট দিবলৈ গুৱাহাটী ভঙাগড়ৰ পাহাৰত আবদ্ধ হৈছে বাঘ ইন্দ্ৰপুৰৰ শিলৰ ফাঁকত আবদ্ধ হৈছে বাঘৰ পোৱালীসহ বাঘৰ পোৱালিকেইটাৰ মাক ঘটনাস্থলীত উপস্থিত হৈছে আৰক্ষী আৰু বহু সময় ধৰি বন বিভাগৰ লোক উপস্থিত নোহোৱাত ৰাইজসকল উত্তেজিত হৈ পৰে বোকাখাতত মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে ক্ষোভ ৰাইজৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙাৰ প্ৰাণকেন্দ্ৰ কহৰা চাৰিআলিৰ নিচে সমীপৰ 1 নং কহৰাৰ ৰাইজে গাঁৱৰ পথছোৱাত ভুগিবলগীয়া হৈছে এতিয়া যমৰ যাতনা হাইলাকান্দিৰ পাছত এইবাৰ কাছাৰত চুৱাইন ফ্লুত আক্ৰান্ত হয় 4 মহীয়া শিশুৰ মৃত্যু হৈছে জ্বৰত আক্ৰান্ত হোৱাৰ পিছত শিশুটিক ভৰ্তি কৰোৱা হৈছিল শিলচৰ মেডিকেল কলেজ হস্পিটেলত গুৱাহাটী প্ৰেছ ক্লাবত আৰম্ভ হৈছে অন্ন সেৱা প্ৰকল্প ভক্তি বেদান্ত হলিষ্টিক হেল্থ কেয়াৰ চেণ্টাৰে আয়োজন কৰিছে এই অনুষ্ঠান নিশা প্ৰায় 12:30 বজাত পুৰণি গুদাম কাকৰি গাঁওস্থিত জিঅ' পেট্ৰল পাম্পত বিলাসী বাহনে তেল ভৰাই টকা নিদিয়াকৈ পলায়ন কৰা দৃশ্য বন্দী হৈছে চিচিটিভি কেমেৰাত 2,810 টকাৰ তেল ভৰাই পলায়ন কৰে বাহনখনে পুৰণি গুদাম আৰক্ষীৰ উপস্থিতিত আৰম্ভ কৰা হৈছে তদন্ত উত্তৰাখণ্ডৰ পৰি জিলাত ভয়াৱহ বনজুই আৰু বনজুইৰ ফলত ভস্মীভূত হৈছে 100 হেক্টৰতকৈ অধিক বনাঞ্চল আৰু বনজ সম্পদ বায়ুসেনাই আকাশমাৰ্গেৰে অব্যাহত ৰাখিছে জুই নিৰ্বাপনৰ চেষ্টা গুৱাহাটী মহানগৰীত পুনৰ চাঞ্চল্যকৰ ঘটনা নাৰেঙ্গী কেন্দুগুৰিৰ পৰা এজন যুৱকক অপহৰণ কৰাৰ অভিযোগ সীমান্ত দাস নামৰ যুৱকজনক এজন নগা যুৱকে অপহৰণ কৰা বুলি পৰিয়ালে কৰিছে দাবী এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে নাৰেঙ্গী যুৱনগৰৰ পৰা নগা যুৱকজনক গ্ৰেপ্তাৰ কৰিছে ধৃত যুৱকজন ডিমাপুৰৰ জন ওৰফে ৰাজেশ ৰয় বুলি চিনাক্ত কৰা হৈছে বিশ্বনাথৰ মোনাবাৰীৰ ডেকা পথাৰৰ এজন ক্ষুদ্ৰ চাহ খেতিয়কক কুঠাৰে খপিয়াই হত্যা কৰাৰ চেষ্টা চলাই অঞ্চলটোত তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে সঞ্জয় ঘিমি নামৰ লোকজন বাগিচাত থকা অৱস্থাতে আকস্মতে মুন্না চাওৰা নামৰ এজন পুৰাশক্ত যুৱকে কোঠাৰীৰে পিছফালৰ পৰা কৰে আঘাত সঞ্জয় ঘিমিৰক ঘপিয়াই পলায়নৰ চেষ্টা কৰে মুন্না চাওৰাক আৰক্ষীয়ে ইতিমধ্যে কুটাৰসহ আটক কৰিছে দেৰগাঁও ৰঙামাটিৰ দানহ বাপা থানৰ সমীপত পথ দুৰ্ঘটনা চৰাইদেউৰ পৰা মেজিষ্ট্ৰেটসহ আৰক্ষীয়ে গুৱাহাটীলৈ EVM কঢ়িয়াই অনা বলেৰ' বাহনখন হৈছে দুৰ্ঘটনাগ্ৰস্ত চেন্নাই হস্পিটেলত মৃত্যুৰ সৈতে যুঁজিছে লখিমপুৰৰ খুচি ৰাজকুমাৰী নামৰ ছাত্ৰীগৰাকীয়ে যোৱা 22 এপ্ৰিলত চেন্নাইত অধ্যয়নৰত ছাত্ৰীগৰাকীক বিশ্ববিদ্যালয়ৰ চুইমিং পুলত অচেতন অৱস্থাত উদ্ধাৰ কৰা হৈছিল আৰু সমগ্ৰ ঘটনাত ষড়যন্ত্ৰ নিহিত হৈ থকাৰ সন্দেহ কৰিছে পৰিয়ালৰ লোকে বাক্সাত ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈ বদৰুদ্দিন আজমলৰ জমিদাৰী আজি শেষ হৈ যাব জমিদাৰৰ চৰিত্ৰ গুণ্ডাগিৰি শেষ হৈ গৈছে বুলি আজমলক কটাক্ষ কৰিছে অখিল গগৈ বিধায়ক আৰু কৰ্তৃপক্ষক কৈ কৈ ভাগৰিছে ৰাইজ বৰচলাৰ ন বিলত ৰাইজে গাঁঠিৰ ধন ভাঙি এইবাৰ বান্ধিলে জলসিঞ্চনৰ বান্ধ প্ৰধানমন্ত্ৰী মোদীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ আজি তেলেংগানা আৰু অন্ধ্ৰপ্ৰদেশত প্ৰধানমন্ত্ৰী মোদীৰ 4খনকৈ নিৰ্বাচনী সভা 13 মে'ত দেশৰ 10খন ৰাজ্যৰ 94টা সমষ্টিত হ'ব চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন নিচা প্ৰেমৰ আভুৱা ভৰি বিয়া পতাৰ প্ৰতিশ্ৰুতিৰে এগৰাকী যুৱতীৰ পৰা 5 লক্ষাধিক টকা সৰকাই অন্য যুৱতীক বিয়া কৰালে ভণ্ডপ্ৰেমিকে ডিগবৈ পানীখোৱা গাঁৱৰ ৰাম তাঠি নামৰ যুৱকজনৰ বিৰুদ্ধে শিকুৰুত্বৰ অভিযোগ মহানগৰীৰ বেটকোচিৰ মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত প্ৰস্তুত কৰা ষ্ট্ৰং ৰুমক লৈ সুকলমে অনা হৈছে 126টা কেন্দ্ৰলৈ যোৱা EVM মেচিন 8গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী হৈ আছে এই EVM মেচিনসমূহত ধুমুহা বৰষুণৰ ফলত দৈনন্দিন জনজীৱন ব্যাহত হৈ পৰিছে হায়দৰাবাদত 10 দিনীয়া প্ৰচণ্ড গৰমৰ অন্তত বৰষুণে ধুই নিয়ে নিজামৰ চহৰখন অৱশ্যে বৰষুণৰ ফলত উৎকট গৰমৰ পৰা সাময়িক সকাহ লাভ কৰিছে হায়দৰাবাদবাসীয়ে UPSC পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হৈ পুৰণি গুদামৰ নিকটৱৰ্তী চলচলি বিৰহী গাঁৱলৈ 1999 চনতে গৌৰৱ কঢ়িয়াই অনা সোণমণি বৰাক সম্বৰ্ধনা জনোৱা হৈছে সোণমণি বৰা বৰ্তমান ছত্তীশগড়ৰ প্ৰধান সচিব হিচাপে কৰ্মৰত বিষয়াগৰাকীয়েও হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱা গাঁওখনৰ মেধাৱী শিক্ষাৰ্থীসকলক জনালে সম্বৰ্ধনা শিক্ষাৰ্থীসকলক উৎসাহিত কৰিবলৈ প্ৰতিবছৰে 2গৰাকীকৈ মেধাৱী শিক্ষাৰ্থীক 5,000 টকাকৈ পুৰস্কাৰ প্ৰদানৰ কথা ঘোষণা কৰিছে সোণমণি বৰাই মৰাণহাটৰ হিংৰিজান বাম লাইনত চুৰি লোহাৰ পাইপ ভৰ্তি বাহন জব্দ কৰা হৈছে মৰাণহাট আৰক্ষীয়ে টহল দি থকা অৱস্থাতে চোৰাং লোহাৰ পাইপসহ জব্দ কৰিছে বাহনখন
যি সময় চৰকাৰে প্ৰাথমিকৰ উন্নীতকৰণৰ কথা কৈ আহিছে তেনে সময়তে একাংশ প্ৰাথমিক বিদ্যালয় এতিয়া বিভিন্ন সমস্যাৰে জৰ্জৰিত হৈ আছে গহপুৰৰ দক্ষিণাঞ্চলৰ খৰুৱাটি প্ৰাথমিক বিদ্যালয়ৰ এগৰাকী শিক্ষকে কক্ষতে কৰিছে পাঁচটা শ্ৰেণীৰ পাঠদান নিজ ৰাজ্যত নিৰ্বাচনী পৰ্ব সামৰি বহিৰাজ্যত প্ৰচাৰ চলাবলৈ সাজু হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ন আৰু দহ মেত উৰিষ্যা আৰু পশ্চিমবংগত নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকী আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ